নমস্কাৰ অনলাইন হেল্প চেনেললৈ আপোনালোকক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকে BA, BSC, BCOM বা BA, LLB, LLB ৰি-ইভ্যালুৱেশ্যন কেনেকৈ কৰিব আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰাৰ পিছত পেমেণ্ট ৰিচিপ্ট ওলোৱাৰ পিছত আপোনালোকে সেইটো কেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটিত ক'ত জমা দিব লাগিব সকলো এটা ভিডিঅ'তে দেখাম। সো ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সো ফাৰ্ষ্ট আমি ৰি-ইভ্যালুৱেশ্যন কৰাৰ বাবে ক্ৰম ব্ৰাউজাৰত online.gu.in বুলি আমি সাৰ্চ কৰিম। সাৰ্চ কৰাৰ পিছত যেটো ফাৰ্ষ্ট ওয়েবসাইট ওলাব online.gu বুলি তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিব। আমি এটো স্ক্ৰল কৰিম। স্ক্ৰল কৰাৰ পিছত ইয়াত যেটো ষ্টুডেন্ট লগইন বুলি লিখা আছে ষ্টুডেন্ট লগইনত আমি ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে ইউজাৰ নেমত আমাৰ যেটো মোবাইল নাম্বাৰ আছে registered mobile number he mobile number জিওৰ আন্ডাৰ যেটো registered mobile number আছে mobile number আৰু পাসওয়ার্ডটো এন্টাৰ কৰি ইয়াতে যেটো পাসওয়ার্ডটো আপোনাৰ এটো ডেট অফ বাৰ্থটো হ'ব দিয়া ফৰম্যাট মতে তাৰ পিছত ইয়াতে আমাৰ যেটো ক্যাপচা কোড আছে ক্যাপচা কোডটো এন্টাৰ কৰিম। ক্যাপচা কোড এন্টাৰ কৰাৰ পিছত ইয়াতে যেটো লগইন লিখা আছে আমি লগইনত ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত ইয়াতে অপচন এটা থাকিব এপ্লাই ফৰ ৰি-ইভ্যালুৱেশ্যন হে অপশনটো আমি এটা থাৰ্ড অপশন যেটো আছে তাতে আমি ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত ইয়াতে টাইপস অফ ৰি-ইভ্যালুৱেশ্যন এপ্লিকেশন দেখাব যে যদি আমি ফটোকপি অকল আনসাৰ স্ক্ৰিপ্ট বিচাৰো ফটোকপি বিচাৰো তেনেহলে ৰি-ইভ্যালুৱেশ্যন নকৰাকৈ যদি আমি অকল আনসাৰ স্ক্ৰিপ্ট বিচাৰো তেনেহলে 220 আমি পে কৰিব লাগিব আৰু যদি আমি ৰি-ইভ্যালুৱেশ্যন কৰিব বিচাৰো উইথ ফটোকপি আমাৰ আনসাৰ শিটৰ লগত তেনেহলে 550 আমি পাৰ পেপাৰ পে কৰিব লাগিব আৰু ৰি-ইভ্যালুৱেশ্যন যদি আমি কৰিব বিচাৰো উইদাউট ফটোকপি তেনেহলে আমি 330 পাৰ পেপাৰত আমি পে কৰিব লাগিব। সো আমি ইয়াতে ৰি-ইভ্যালুৱেশ্যন উইদাউট ফটোকপি যেটো পাৰ পেপাৰ 330 হয় হেতু আমি পে কৰিম। সো এটো পে কৰাৰ বাবে ওপৰত যেটো 3 লাইন আছে 3 লাইনত ইয়াতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এপ্লাই ফৰ ৰি-ইভ্যালুৱেশ্যনত আমি ইয়াতে ক্লিক কৰি দিম। এপ্লাই ফৰ ৰি-ইভ্যালুৱেশ্যন ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিব। ইয়াতে আমি সিলেক্ট সেশনত আমাৰ সেশন ইয়াৰটো ইয়াৰে পৰা সিলেক্ট কৰি লম। তাৰ পিছত আমাৰ সেমিষ্টাৰটো ইয়াৰ পৰা সিলেক্ট কৰি লম। সিলেক্ট কৰাৰ পিছত আমাৰ ডিটেইলছ খিনি আহি যাব। আমাৰ ৰিজাল্ট হিচাপে আমাৰ ডিটেইলছ খিনি আহি যাব। ইয়াৰে আমি যেটো সাবজেক্ট ইয়াতে আমি এটা সাবজেক্ট আমি পাৰ সাবজেক্ট এটা কৈ ৰি-ইভ্যালুৱেশ্যন কৰিব লাগিব। সো আমি ফাৰ্স্ট এটা সাবজেক্ট লৈ লৈছো। তাৰ পিছত আমি ইয়াতে সিলেক্ট টাইপত আমাৰ ৰি-ইভ্যালুৱেশ্যন উইদাউট ফটোকপি অফ আনসাৰ শিট যেটো আছে ফাৰ্স্ট অপশন হেতু আমি সিলেক্ট কৰি লম। সিলেক্ট কৰাৰ পিছত তো ৰি-ইভ্যালুৱেশ্যন উইদাউট ফটোকপি অফ আনসাৰ শিট হেতু আমি সিলেক্ট কৰি লম। সিলেক্ট কৰাৰ পিছত अगेन আমি এটো ক্লিক হিয়াৰ টু সাবমিট ইওর এপ্লিকেশন যেটো লিখা আছে তাতে আমি ক্লিক কৰি দিম। তো ইয়াতে ওকে ক্লিক কৰি দিম। अगेन ওকে ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত আমি আকৌ 3 লাইনত ৰাইট সাইডে যেটো 3 লাইন আছে তাতে আমি ক্লিক কৰিম। ক্লিক কৰি ভিউ ইওর ৰি-ইভ্যালুৱেশ্যন এপ্লিকেশনছত আমি ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমাৰ যেটো ৰিকুৱেষ্ট ইয়াতে এটো আমাৰ এপ্লিকেশনটো ইয়াতে শো কৰিব। তাৰ পিছত ইয়াতে পেমেন্ট অপচন আছে। ইয়াতে আমি পেমেন্ট কৰিব লাগিব থ্ৰু SBI কালেক্টৰ পৰা। তাৰ পিছত ইয়াতে আমি পেমেন্ট কৰাৰ পিছত ট্ৰানজেকচন নাম্বাৰ পেমেন্ট ডেট আৰু যেটো আমাৰ ৰিসিপ্ট হ'ব হেতু ইয়াতে আপলোড কৰিব লাগিব। সো আমি SBI কালেক্ট বুলি ইয়াতে সাৰ্চ কৰিম। সাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস আহিব। তাৰ পিছত ইয়াতে যেটো এডুকেশনাল ইনষ্টিটিউট লিখা আছে তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে আমি সাৰ্চ বাৰত যাম। ইয়াতে ক্যাটাগৰীত আমি ক্যাটাগৰী যেটো সাৰ্চ বাৰ আছে তাতে আমি গুৱাহাটী ইউনিভাৰ্চিটি বুলি সাৰ্চ কৰিম। গুৱাহাটী ইউনিভাৰ্চিটি বুলি সাৰ্চ কৰাৰ লগে লগে ইয়াতে দেখাব গুৱাহাটী ইউনিভাৰ্চিটি বুলি। তো আমি ইয়াতে এটো ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ফৰ্ম এটা খোল খাই যাব। ইয়াতে আমি পেমেন্ট ক্যাটাগৰীত আমাৰ ইয়াতে এক্সাম ফি বেক এৰিয়াৰ বুলি হেতু সিলেক্ট কৰি লম। সিলেক্ট কৰাৰ পিছত আমাৰ ক্যান্ডিডেটৰ নেম আমি এন্টাৰ কৰিম। আমাৰ ইমেইল আইডি টো এন্টাৰ কৰিম। ইমেইল আইডি এন্টাৰ কৰাৰ পিছত আমাৰ যেটো কন্টাক্ট নাম্বাৰ নেক্সট আমি আমাৰ কন্টাক্ট নাম্বাৰ এন্টাৰ কৰিম। কন্টাক্ট নাম্বাৰ এন্টাৰ কৰাৰ পিছত এটা আমি আমাৰ সেমিষ্টাৰটো এন্টাৰ কৰিম।
সেমিস্টাৰটো এন্টাৰ কৰাৰ পিছত ইয়াতে ৰিমাৰ্কছত আপুনি যেটো ৰিইভ্যালুয়েশন কৰিব বিচাৰে যেটো পেপাৰৰ সিম্পলি ইয়াতে আমি হেতু টাইপ কৰি দিম ৰিইভ্যালুয়েশন ফি ফৰ BA LLB 1.1 জেনাৰেল ইংলিশ আপোনাৰ যেটো সাবজেক্ট হয় ৰিইভ্যালুয়েশন ফৰ BA মেজৰ জেনাৰেল ইংলিশ বা আপোনাৰ যেটো সাবজেক্ট হয় হেতু আপুনি এনেকুৱা টাইপ কৰি দিব লাগিব তাৰছত আমাৰ যেটো পেমেন্ট আছে ফি হেতু আমি ইয়াতে টাইপ কৰি দিম 330 বুলি আকৌ ৰিমাৰ্কছত আমি একেই যেটো ৰিমাৰ্কছত আমি লিখিছিলো ৰিইভ্যালুয়েশন ফি ফৰ BLLB 1.1 আপোনাৰ যেটো পেপাৰ হয় হেমতে এটো আমি ইয়াতে লিখি দিব লাগিব লিখাৰ পিছত নেক্সট আমি ইয়াতে এন্টাৰ ইয়ৰ ডিটেইলছত ইন্ডিভিজুৱেল বুলি সিলেক্ট কৰা থাকিব তাৰ পিছত আমি সিলেক্ট কৰি ইয়াতে নেমটো আমি ইয়াতে এন্টাৰ কৰিম নেম এন্টাৰ কৰাৰ পিছত ইয়াতে আমি আমাৰ ডেট অফ বাৰ্থটো এন্টাৰ কৰিম ডেট অফ বাৰ্থ এন্টাৰ কৰাৰ পিছত again আমি আমাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিম মোবাইল নাম্বাৰ এন্টাৰ কৰাৰ পিছত again আমি আমাৰ যেটো ইমেইল আইডি আছে ইমেইল আইডি এন্টাৰ কৰিম ইমেইল আইডি এন্টাৰ কৰাৰ পিছত ইয়াতে যেটো চেক বক্স আছে আই হেভ ৰিড এণ্ড এগ্ৰি টু দ্য টাৰ্মছ এণ্ড কণ্ডিশনছ চেক বক্সত ক্লিক কৰি ইয়াতে যেটো ক্যাপচা কোড আছে ক্যাপচা কোডটো আমি এন্টাৰ কৰিম ক্যাপচা কোড এন্টাৰ কৰাৰ পিছত ইয়াতে আমি যেটো নেক্সট লিখা আছে তাতে আমি ক্লিক কৰি দিম ক্লিক কৰাৰ পিছত ইয়াতে পেমেন্ট ডিটেইলছটো শো কৰিব ইয়াতে আকৌ আমি নেক্সটত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ভেৰিফাই পেমেন্ট ডিটেইলছত এটা আমি পেমেন্ট কৰাৰ বাবে বহুত কেটা অপচন পাম সো আমি ইয়াতে আদাৰ বেংকৰ ডেবিট কাৰ্ড এটি পেমেন্ট কৰিম সো ইয়াতে যেটো আদাৰ বেংক ডেবিট কাৰ্ড আছে তাতে সিলেক্ট কৰি লম সিলেক্ট কৰাৰ পিছত ইয়াতে আমাৰ যেটো কাৰ্ডৰ ডিটেইলছ কাৰ্ড নাম্বাৰ এক্সপায়াৰি ডেট কাৰ্ড হোল্ডাৰ নেম এণ্ড CVV নাম্বাৰটো ইয়াতে আমি ডিটেইলছখিনি কাৰ্ডৰ ডিটেইলছখিনি এন্টাৰ কৰিম আমি এক্সপায়াৰি মান্থ এণ্ড ইয়াৰ টু ইয়াৰ পৰা সিলেক্ট কৰি লম সিলেক্ট কৰাৰ পিছত নেক্সট আমি ইয়াতে কাৰ্ড হোল্ডাৰৰ নেমটো এন্টাৰ কৰিম কাৰ্ড হোল্ডাৰৰ নেমটো এন্টাৰ কৰাৰ পিছত আমাৰ CVV নাম্বাৰটো এন্টাৰ কৰিম নেক্সট আমি ইয়াতে CVV নাম্বাৰ এন্টাৰ কৰাৰ পিছত ইয়াতে যেটো ক্যাপচা কোড দিয়া আছে সেই ক্যাপচা কোডটো আমি ইয়াতে এন্টাৰ কৰিম ক্যাপচা কোড এন্টাৰ কৰাৰ পিছত ইয়াতে যেটো পে লিখা আছে আমি পেত ক্লিক কৰি দিম পেত ক্লিক কৰাৰ পিছত এই পেজটো আকৌ পেমেন্ট গেটৱেলৈ ৰিডাইৰেক্ট হৈ যাব ৰিডাইৰেক্ট হোৱাৰ পিছত আমাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰত এটি OTP যাব সেই OTPটো আমি ইয়াতে এন্টাৰ কৰি দিম OTP এন্টাৰ কৰাৰ পিছত ইয়াতে কনফাৰ্ম যেটো লিখা আছে কনফাৰ্মত আমি ক্লিক কৰি দিম কনফাৰ্মত ক্লিক কৰাৰ পিছত আমাৰ যেটো পেমেন্ট ৰিসিপ্ট হেতু ইয়াতে শো কৰিব নেক্সট আমি এটো পেজটো স্ক্ৰল কৰিম তো আমাৰ পেমেন্ট ৰিসিপ্ট হয় এটো স্ক্ৰল কৰি ইয়াতে যেটো ডাউনলোড লিখা আছে আমি ডাউনলোডত ক্লিক কৰি দিম ডাউনলোডত ক্লিক কৰাৰ পিছত আমাৰ যেটো পেমেন্ট ৰিসিপ্ট এই পেমেন্ট ৰিসিপ্টটো ইয়াতে ডাউনলোড হৈ যাব ডাউনলোড হোৱাৰ পিছত আমি আকৌ এই পেজটোত আহিম আমাৰ যেটো পেমেন্ট ৰেফাৰেন্স নাম্বাৰ তাতে আমি দেখা পালো হেতু আমি ইয়াতে এন্টাৰ কৰিম পেমেন্ট ডেট এন্টাৰ কৰিম আৰু আমাৰ যেটো পেমেন্ট স্লিপ হেতু আমি ইয়াৰে পৰা আপলোড কৰি দিম আপলোড কৰাৰ পিছত যেটো সাবমিট লিখা আছে আমি সাবমিটত ক্লিক কৰি ইয়াতে ওকেত ক্লিক কৰি দিম ওকেত ক্লিক কৰি দিম আমি ওকেত ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে গুটেখিনি সাকসেসফুল দেখুৱাব আৰু ইয়াতে ষ্টেটাছত যেটো ডাউনলোড লিখা আছে ইয়াৰে পৰা ডাউনলোড যেটো লিখা আছে ডাউনলোডত আমি ক্লিক কৰিম ডাউনলোডত ক্লিক কৰাৰ লগে লগে আমাৰ যেটো এপ্লিকেশন ফৰ্ম আৰু যেটো পেমেন্ট ৰিসিপ্ট এটো এটাচ হয় একেলগে আমাৰ ডাউনলোড হৈ যাব সো আমি নেক্সট এটো যেটো এপ্লিকেশন ফৰ্ম আৰু পেমেন্ট ৰিসিপ্টখন আছে এটো আমি প্ৰিন্ট আউট উলাই এজ এ ফিজিক্যাল ফৰ্ম এটো আমি গুৱাহাটী ইউনিভাৰ্সিটি লৈ যাব লাগিব মাৰ্কশিটটো আমি লৈ যাব লাগিব একেলগে দুই কপি কৰি আমি এটো লৈ যাব লাগিব নেক্সট আমি যাম গুৱাহাটী ইউনিভাৰ্সিটি ৰিভলিউশন ফৰ্ম সাবমিট কৰিব কাৰণে সো BLLB এণ্ড LLB ৰ বাবে আপোনালোকে যাব লাগিব এডমিনিষ্ট্ৰেটিভ বিল্ডিংত ফাৰ্স্ট ফ্লোৰ কনফিডেন্সিয়েল
ব্ৰাঞ্চ বা কনফিডেন্টিয়েল ব্ৰাঞ্চ এনেকুৱা ধৰণৰ ব্ৰাঞ্চ কৰিডৰ এটা আছিল আপুনি ফাৰ্ষ্ট ফ্ল'ৰত গৈ আপুনি ৰাইট সাইডে একেবাৰে সিধা দেখা পাব যে ব্ৰাঞ্চ কনফিডেন্সিয়েল ব্ৰাঞ্চ আছে তাতে গৈ আপোনালোকে BALLB বা LLB ৰ যেটো এপ্লিকেশন ফৰ্ম তাতে জমা দিব লাগিব নেক্সট BA BSC BCOM ৰ বাবে ৰি-ইভালুৱেচনৰ বাবে আপোনালোকে এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ বেক সাইডে নিউ এক্সামিনেশন বিল্ডিং বুলি আছে এনেকুৱা ধৰণৰ তো তাতে গৈ আপোনালোকে যেটো ফাৰ্ষ্ট ফ্লোৰ আছে বিল্ডিঙৰ তাতে গৈ জমা দিব লাগিব সো আজি ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগিছে প্লিজ ভিডিওটো লাইক শেয়াৰ এণ্ড চেনেলটো সাবস্ক্ৰাইব কৰি দিব